সকল স্বাগতম জনালো আপোনালোকক আমাৰ চেনেল হ্যাপি ফ্যামিলি সুজাতা হিদলৈ মই সুজাতা আনিতেৰ ৰেচিপি লৈ আজিৰ ৰেচিপিটো হৈছে গাৰ্লিক প্ৰনছ মই কিদৰে কেনেদৰে বনালো তাকে দেখুৱাম বুলি ভাবিলো যেহেতু সকলো বস্তু আপোনালোকৰ লগত শেয়াৰ কৰো এইটোনো কিয় শেয়াৰ নকৰো নহয় জানো ভিডিওটি সম্পূৰ্ণ শেষৰলৈকে চাব বুলি মই আশা ৰাখিলো ভিডিওটি চাই ভাল পালে লাইক এটা কৰি দিব কমেন্ট কৰিব আৰু শেয়াৰ কৰিব বলক এতিয়া পলম নকৰি আমি ভিডিওটি মাজলৈ আগবাঢ়ো হৈ গল আমাৰ গাৰ্লিক প্ৰনছ আপোনালোকে সকে দেখিবলৈ পাইছে কেনেকুৱা হৈছে দেখিবলৈ যিমান ধুনিয়া হৈছে খাবলৈ তাতোকৈ বহু গুণেই ভাল হৈছিল ওপৰত মই অলপমান ক্ৰীম দি দিছো এতিয়া খোৱাৰহে কথা নহয় জানো আপোনালোকে এনেদৰে বনাই খাই পাইছে নে যদিহে খাই পাইছে তেনেহলে কমেন্ট বক্সত আহি জনাবচোন খাই কেনেকুৱা পায় আৰু যদিহে কোনোবা এনেদৰে বনাই খাই পোৱা নাই নিশ্চয় এবাৰ বনাই খাই চাব বুলি মই আশা ৰাখিলো ভিডিওটি সম্পূৰ্ণ শেষৰলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালো আপোনালোকক ভিডিওটি যদি চাই ভাল পাইছে লাইক এটা কৰি দিব কমেন্ট কৰিব আৰু শেয়াৰ কৰিব আৰু যদিহে আপুনি মোৰ চেনেলটোত নতুন তেনেহলে সাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ একেবাৰে নাপাহৰিব পুনৰ এটি নতুন ভিডিও লৈ আনে প্ৰতিশ্ৰুতিৰে মই সুজাতা আজিলৈ ইমানতে সামৰিলো ধন্যবাদ